মোর হিসাবত মঞ্চত রাজনীতি নকৰিলে ভাল। শিলাদিত্য দেৱক মুখত লেকাম লগাবলৈ কঠোৰ সকিয়নি হিমন্ত বিশ্ব শৰ্মাৰ। জুবিন গাৰ্গক সকিয়নি দি দলৰ মজিয়াতে এঘৰীয়া শিলাদিত্য। নলবাৰীত বিজেপিৰ কাৰ্যনিৰ্বাহকতে বিধায়ক শিলাদিত্যক তীব্ৰ ধমক মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। কাৰ্যনিৰ্বাহক বৈঠকত সকলো সদস্যৰ সন্মুখতে জুবিনক লৈ বিতৰ্কিত মন্তব্য নকৰিবলৈ শিলাদিত্য দেৱক কঠোৰ সকিয়নি মন্ত্ৰী ডক্টৰ শৰ্মাৰ। শিলাদিত্যক সকিয়নি দি মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য জুবিনক লৈ বিজেপিৰে নহয় অন্য কোনো ৰাজনৈতিক নেতাই মন্তব্য কৰা উচিত নহয়। জুবিন অসমৰ আদৰ্শ, জুবিন অসমৰে নহয় ভাৰতৰ গৌৰৱ। জুবিন গৰ্গ অসমৰ এজন আইডল আৰু জুবিন আমাৰ প্ৰেৰণা, আৰু জুবিনক লৈ কোনো ধৰণৰ প্ৰশ্ন চিহ্ন থকাটো মই নিবিচাৰোঁ। যোনেই কওক, সি বিজেপি দলৰ বিধায়কে কওক, এ জি পি দলৰ বিধায়কে কওক, আমি নেতা হিচাপে মানুহক ৰাস্তা দেখুৱাব লাগিব। তেওঁ কিবা আৰ্টিষ্ট মানুহ, কিবা মতামত দিছে, কেতিয়াবা মতামত আমাৰ ফালে যাব, কেতিয়াবা আমাৰ এগেইনষ্টত যাব, কিন্তু আমি উদাৰ হ'ব লাগিব। ইফালে জাতিৰ স্বাৰ্থত মাত মতাৰ বাবেই শিলাদিত্যৰ সকিয়নিৰ সন্মুখীন হোৱা হাৰ্থক জুবিন গাৰ্গৰ মন্তব্য শিলাদিত্য দেৱক মই ভয় নকৰোঁ। এইটো এটা কিছুমান মানুহ থাকে উল্টা পুল্টা কথা কৈ খুচৰি মানে জুইটো লগাই দি ভাল পায়, আৰু সেইটো কাৰণে মই ভয় কৰা নাই। তেওঁ বুজি পোৱা নাই, তেওঁলোকে ৰাজনীতি কৰি থাকে, মই কথা এটা ক'লে বেয়া হয় নেকি? জুবিন গাৰ্গে বিহু মঞ্চত ৰাজনীতি কৰাৰ অভিযোগ তোলা শিলাদিত্য দেৱক প্ৰত্যুত্তৰ জুবিনৰ। গতিকে বিহুক সেই ৰেচিয়েল বস্তুত নিব নাপায় সেইটো, আৰু পলিটিক্সে সদায় সেইটো কৰে। পলিটিক্সে সদায় মানুহক ৰেচিয়েল কৰে, মটিভেট কৰে। যিটো বস্তু বেয়া পাওঁ মই, সেইকাৰণে আজিলৈ পলিটিক্সত নোসোমালোঁ। শুকুৰবাৰে কমলপুৰৰ দগাঁৱৰ বিহু মঞ্চত পুনৰ নাগৰিকত্ব সংশোধনী বিধেয়কখনৰ বিৰুদ্ধে ৰাইজক মাৰ বান্ধি ওলাই আহিবলৈ আহ্বান জনাই জুবিন গাৰ্গৰ ঘোষণা, মই নিজৰ স্থিতিত অটল। মই মোৰ স্থিতিত অটল আছোঁ, আৰু মই কোনো ভুল কথা কোৱা নাই। মই কৈ আছোঁ বাৰে বাৰে যে চিটিজেনশ্বিপ এমেণ্ডমেণ্ট বিল, সেইটোহে ডাঙৰ কথা। ইয়াত হিন্দু মুছলিম বঙালী অসমীয়ালৈ কোনো কথা নাই। আমি চবেই লাগিলেহে সেই বিলখন আমি বিৰোধ কৰিব পাৰিম, বন্ধ কৰিব পাৰিম, নহ'লে কিন্তু বৃহৎ ডাঙৰ প্ৰব্লেম হ'ব পিছত। শিলাদিত্যৰ দৰে লোকৰ মন্তব্যত গুৰুত্ব নিদি বিধেয়কখন বাতিল কৰাতহে সকলোকে গুৰুত্ব দিবলৈ আহ্বান জনায় জনপ্ৰিয় শিল্পীগৰাকীয়ে। ইফালে জুবিন গাৰ্গক সকিয়নি দিয়া হোজাইৰ বিধায়ক শিলাদিত্য দেৱৰ নিজৰ সমষ্টিতে জ্বলিল পুত্তলিকা। সমষ্টিবাসীয়ে শিলাদিত্যক গ্ৰেপ্তাৰ কৰাৰ দাবী তুলিলে। শিলাদিত্যৰ নিজ সমষ্টিৰ যোগীজান বজাৰত এনেদৰে বিধায়কগৰাকীৰ পুত্তলিকা দাহ কৰি বিধায়কগৰাকীক সকিয়াই দিয়ে যুৱ ছাত্ৰ পৰিষদৰ লগতে হোজাই ৰাইজে। আনহাতে ৰাজ্যবাসীৰ ব্যাপক গৰিহণা আৰু দলৰ মজিয়াত তীব্ৰ ধমক খাই অৱশেষত নেগুৰ পেলালে বিতৰ্কিত বিধায়ক শিলাদিত্য দেৱে। হঠাৎ সুৰ সলাই ছ'চিয়েল মিডিয়াত শিলাদিত্য দেৱৰ মন্তব্য, মিডিয়াইহে হেনো তেওঁৰ মন্তব্যৰ ভুল ব্যাখ্যা কৰিছে। দুদিন পূৰ্বে জুবিনক ৰাজনীতি নকৰিবলৈ সকিয়নি দিয়া এইগৰাকী দুমুখীয়া নেতাই ৰাজ্যজুৰি ভৰ্ৎসনাৰ সন্মুখীন হৈ লামডিঙৰ অনুষ্ঠানলৈ স্বাগতম জনালে জুবিন গাৰ্গক। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।